হেল্ল' বন্ধুসকল কেনে আছে আপোনালোক আশা কৰোঁ সকলোৱে ভালে আছে বন্ধুসকল বৰ্তমান আমি আছোঁ ভৈৰৱ কুণ্ডত আৰু ভৈৰৱ কুণ্ডৰ পৰা আমি এতিয়া গৈছোঁ ভূটানলৈ বুলি বন্ধুসকল অলপ দূৰ যোৱাৰ পিছতে আমি ভাৰতৰ শেষ সীমাত উপস্থিত হওঁ বন্ধুসকল ভূটানলৈ যদি যাওঁ বুলি ভাবোঁ তেনেহ'লে প্ৰথমতে ভাৰতীয় চেকপষ্টত আপুনি নিজৰ পৰিচয় পত্ৰ দেখুৱাই আগুৱাই যাব লাগিব তেন্তে দেখা পাই আছে যে এছ এছ বি বাইদেউগৰাকী আমাৰ ভোটাৰ আইডি হওক আধাৰ কাৰ্ডত চেক কৰি আছে আৰু যদিহে চব ঠিক ঠাক থাকে তেন্তে আমাক ভিতৰলৈ যাব দিব বন্ধুসকল আমি ভাৰতীয় চেকপ'ষ্টখন পাৰ হৈ আহিলোঁ ঠিকেই কিন্তু ভূটানৰ চেকপ'ষ্টত আহি ৰৈ গ'লোঁ বন্ধুসকল যদিহে আমি ভূটানলৈ যাব বিচাৰোঁ তেন্তে আমাৰ লগত থাকিব লাগিব ভোটাৰ আইডি নতুবা আধাৰ কাৰ্ড পাছপ'ৰ্ট যদিও নাথাকে তেতিয়াহ'লেও আমি ভিতৰলৈ যাবলৈ পাৰিম বন্ধুসকল ডাঙৰ কথা এইটোৱেই হ'ল যে আমি মোঠ চৈধ্যজন মানুহ ইয়ালৈ আহিছিলোঁ মানে ভূটানলৈ যাম বুলি কিন্তু ইয়াৰে চাৰিজনহে আমি ভিতৰলৈ যাবলৈ পাৰিছোঁ মানে আমাৰ চাৰিজনৰ হাততহে আধাৰ কাৰ্ড আৰু ভোটাৰ আইডি আছিলে এতিয়া চাৰিজন মানে মই মোৰ মানুহজনী মোৰ দাদা এজন আৰু মোৰ ভাইটি এজন বন্ধুসকল ইতিমধ্যে আমি ভূটানৰ চেকপ'ষ্ট পাৰ হৈ ভূটানৰ ভিতৰলৈ সোমাই গৈছোঁ বন্ধুসকল আপোনালোকে ভিডিঅ'ত ভূটানৰ ঘৰবোৰ নিশ্চয় দেখাই পাইছে দেখিবলৈ এনেকুৱা লাগিছে যে বহুত পুৰণিকলীয়া ঘৰবোৰ আৰু যিবোৰ বিল্ডিং আমি দেখিবলৈ পাইছোঁ সেইবোৰ লাগিছে চীন দেশৰ আৰ্শিত ঘৰবোৰ বনোৱা হৈছে বন্ধুসকল ভূটানৰ চেকপ'ষ্ট পাৰ হৈ ঠিক এক কিলোমিটাৰ গ'লে আমি দেখিবলৈ পাওঁ এটা হেংগিং ব্ৰীজ আৰু এই হেংগিং ব্ৰীজনো কি আৰু কেনেকুৱা ধৰণৰ আহকচোন চাওঁ তেন্তে বন্ধুসকল আপোনালোকে দেখাই পাইছে ভূটানৰ হেংগিং ব্ৰীজখন আৰু এই ব্ৰীজখন আছে এখন পাহাৰৰ ওপৰত বন্ধুসকল এই ব্ৰীজখনৰ আশে পাশে যিবোৰ পাহাৰ খুবেই ধুনীয়া আৰু ইয়াত মানুহৰ অহা যোৱা বহুত কম দেখা পালোঁ বন্ধুসকল আপুনি কেনেকুৱা পালে নিশ্চয় কমেণ্ট কৰি জনাব ভূটানৰ প্ৰথমবাৰ আহিছোঁ আৰু আপোনালোকে হয়তো কোনোবাই আহিছে কোনোবাই অহা নাই কোনোবাই যদি আহিছে সিহঁতেও কমেণ্ট কৰিব আৰু যোনে অহা নাই সিহঁতেও কমেণ্ট কৰিব বন্ধুসকল ভূটানৰ হেংগিং ব্ৰিজৰ পৰাই আমি দেখিবলৈ পাইছোঁ ভৈৰৱকুণ্ড পাহাৰখন আৰু ইমানেই দেখিবলৈ শুৱনি ইমানেই দেখিবলৈ ভাল লাগিছে কি ক'ম বন্ধুসকল আমি হেংগিং ব্ৰিজৰ পৰা নামি আহি এখন গাঁৱলৈ বুলি আগবাঢ়িছোঁ আৰু গাঁৱৰখনত সোমাই আমি দেখা পালোঁ সেই পুৰণা আৰ্শী পুৰণিকলীয়া ঘৰবোৰ আৰু তাতে আমি দেখা পালোঁ এখন গেলামালৰ দোকান আৰু তাতে আমি সোমাই গ'লোঁ বন্ধুসকল আমি দোকানখনৰ ভিতৰলৈ সোমাওঁতেই আমি দেখা পালোঁ দোকানৰ মালিকগৰাকী বাহিৰত বহি আছে আৰু তেখেতৰ দুগৰাকী ছোৱালীয়ে দোকানৰ ভিতৰত বহি আছে বন্ধুসকল আমি ভিতৰত সোমাওঁতেই আমি হিন্দীতে কথা বতৰা পাতিছোঁ আৰু সিহঁতেও হিন্দীতে কথাৰ উত্তৰ দিছে বন্ধুসকল আমি দোকানখনৰ ভিতৰত সোমাওঁতে আমি তেখেতলোকক সুধিলোঁ যে আপোনালোকৰ ইয়াত যদি কিবা ভূটানৰ বস্তু আছে তেনেহ'লে আমাক দিয়ক আমি সেইবোৰ কিনি লৈ যাম কিন্তু তেখেতলোকে ক'লে যে আমাৰ ইয়াতে ভূটানৰ একো বস্তু নাই যি আছে সকলো ভাৰতীয় বন্ধুসকল আমি এটা বস্তু চায়ে আচৰিত হ'লোঁ যে আমি যিখন দোকানত গৈছিলোঁ সেইখন দোকানতে আপোনাৰ যদিও চকলেট বেচিছে আৰু সেইখন দোকানতে মদ আৰু বিয়েৰো বেছি আছে বন্ধুসকল ইতিমধ্যে আমি ভূটানৰ গাঁও এখনো ফুৰিলোঁ হেংগিং ব্ৰীজো দেখিলোঁ এতিয়া আমি ঘৰমুৱা হৈছোঁ বন্ধুসকল এতিয়া আমি গাড়ীত বহিছোঁ আৰু ভূটানৰ চেকপ'ষ্টৰ পিনে আগবাঢ়িছোঁ বন্ধুসকল ভিডিঅ'টো শেষ কৰাৰ আগতে আপোনালোকক কথা এটা কৈ থওঁ যে আপোনালোকে অলপ আগতে ফটো এটা দেখা পাইছিলে আৰু সেই ফটোখিনিয়ে হৈছে ভূটানৰ ৰাজ পৰিয়ালৰ মানে ৰজা আৰু ৰাণীৰ আৰু তেখেতৰ ল'ৰা ছোৱালীৰ বন্ধুসকল আমি ভিডিঅ' শেষ কৰিবলৈ ওলাইছোঁ আপোনালোকে জনাওক ভূটান চাই কেনেকুৱা পালে লগ পাই আছোঁ আন এটি ভিডিঅ'ত তেতিয়ালৈকে বাই বাই জয় অসম ধন্যবাদ